হেল্ল' গোপাল কৃষ্ণ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। সকলোকে স্বাগত জনাইছোঁ। বন্ধুসকল, বহুত দিনৰ মূৰত ব্লগিং বনাবলৈ ষ্টাৰ্ট কৰিছিলোঁ। বহুত দিন বনোৱা নাছিলোঁ, মই অলপ ব্যস্ত আছিলোঁ, পৰীক্ষা এটা চলি আছিলে আৰু বেলেগ বেলেগ কিবা কামত ব্যস্ত আছিলোঁ, সেইটো কাৰণে মই ভিডিঅ' বনাব পৰা নাছিলোঁ। আজি মই তিনিটা ব্লগিং কৰিব গৈ আছোঁ। গোপাল কৃষ্ণ চাহ বাগিচা, দেওশাল মন্দিৰ মৰিগাঁৱৰ, আৰু জাগীৰৰ যিখন দেওবৰীয়া বজাৰ কামে খাবলৈ গৈ আছোঁ। এয়া মোৰ বন্ধু নয়ন, নয়নৰ লগত গৈ আছোঁ, একেলগে বাইকত গৈ আছোঁ আৰু হেলমেট পিন্ধি লৈছোঁ। হেলমেটটো বহুত ছেফটি হয়। লেটছ গ' আপ। বন্ধুসকল, আমি জাৰ্ণিটো মৰিগাঁও টাউনৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ। এতিয়া আহি পাইছোঁহি মৰিগাঁৱৰ দমাল গাঁৱৰ কাঠৰ দলংখন। এই দলংখন দিনে দিনে বেয়া হৈ যাবলৈ ধৰিছে, ভাঙি যাবলৈ ধৰিছে। ইলেকশ্যনৰ সময়ত মন্ত্ৰী MLAবোৰে আহি পকী কৰাৰ প্ৰতিশ্ৰুতি ফফৌ ফৌ বেঙেনা দি যায়, কিন্তু আজিলৈ পকী নহ'ল। চাহ বাগিচাৰ যিখিনি ঠাইখিনি, যিটো তিনিআলিটো, তিনিআলিটো পালোহি, হাইৱে লগতে আছে, তোমাক চাই লওক এবাৰ। এই ৰাস্তাটোৱেদি যাব লাগিব আমি গোপাল কৃষ্ণ চাহ বাগিচালৈ। আৰু এখন ছাইনবোৰ্ড চাওক আপোনালোকে, এখন ছাইনবোৰ্ড দেখা পোৱাৰ লগে লগে লেফ্ট ছাইডে যিটো ৰোড আছে, যদি নগাঁও ছাইডৰ পৰা আহে, লেফ্ট ছাইডে যিটো ৰোড আছে, এই ছাইডেটো যাব লাগিব। আৰু যদি আপুনি গুৱাহাটীৰ পৰা আহে, তেনেহ'লে আপুনি এটা টাৰ্ণিং ল'ব লাগিব। এইফালে এইফালে এটা টাৰ্ণিং ল'ব লাগিব, গুৱাহাটীৰ পৰা আহিলে টাৰ্ণিং লৈ ঘূৰি আহিব লাগিব। তো বন্ধুসকল, আহক গোপাল কৃষ্ণ চাহ বাগিচালৈ যাওঁ। গাড়ী বহুত আহি আছে। নয়ন বলা। অনুকূল এইখিনিৰ পৰা ষ্টাৰ্ট হৈছে। আপোনালোকে চাওক, গোপাল কৃষ্ণ টি ষ্টেপ লিখা আছে ইয়াতে, আৰু তাতে এখন গছতে লিখা আছে সৰুকৈ ছেফ বাৰ্ড বুলি। তাৰমানে ইয়াত এইটো বুজাব বিচাৰিছে যে আমি চৰাই চিৰিকটিক আৰু জীৱ জন্তুক, ৱাইল্ড এনিমেলক আমি ছেভ কৰিব লাগে। গতিকে বন্ধুসকল, তোমালোকে সদায় এইটো ধ্যান ৰাখিবা যে যাতে আমাৰ কাৰণে কোনো চৰাই চিৰিকটি হওক বা তেনেকুৱা বনৰীয়া জীৱ জন্তুৱে যাতে আমাৰ পৰা কষ্ট নাপায়, আমি সেইটো সদায় ধ্যান দিব লাগিব। ময়ো দিম আৰু আপোনালোকেও দিব আশা কৰিছোঁ। ফাইনেলি গোপাল কৃষ্ণ চাহ বাগিচাৰ যি দুখন ব্ৰিজ, প্ৰথমখন যিখন ডাঙৰ ব্ৰিজখন, ডাঙৰ ব্ৰিজখন জাষ্ট পাইছোঁহি। এইখন হৈছে নাম্বাৰ ওৱান ব্ৰিজখন। এইখন ব্ৰিজত এতিয়া আমি খোজকাঢ়িম অলপ আৰু আপোনালোকক দেখুৱাম গোটেই ব্ৰিজখনৰ চাৰিওকাষৰ দৃশ্য। ইয়াৰ পিছত আৰু এখন ব্ৰিজ আছে, সেইখন ভয় লগা, একদম লৰি থাকে, কঁপি থাকে। গতিকে সেইখনতো খোজকাঢ়িবলৈ যাম আমি, আপোনালোকক দেখুৱাম। আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। আজিৰ পৰা প্ৰায় ডাক ফিল্মখন কেতিয়া ওলাইছিল পাহৰিছোঁ। আমি তেতিয়া ক্লাছ নাইন মানত আছিলোঁ। জতীন দাৰ ফিল্ম চাবলৈ একদম বলিয়া, জুবিন দাৰ কণ্ঠ। এইখিনি ঠাইতে জতীন দা আৰু আমাৰ তপন দাই, তপন দাই এটা গানত শ্বুটিং কৰিছিলে। এইখিনিতে শ্বুট কৰিছিলে আৰু এইখিনি চাৰিডোখৰ দৃশ্য দেখাইছোঁ। আপোনালোকে আহিব পাৰিব ইয়াত, সঁচাকৈ বৰ মনোমোহা দৃশ্য। আপোনালোকক এইখিনিতে মই এটা কথা ক'ব বিচাৰিছোঁ। মোক বহুতে কৈ আছে যে দাদা, আপুনি অকল মৰিগাঁও জিলাৰহে ভিডিঅ' বনায় আৰু বহুদিন ভিডিঅ' বনোৱা নাই। একচুৱেলি কথাটো হ'ল কি, বাই প্ৰফেচনেলি মই এজন টিচাৰ হয়, শিক্ষক, আৰু মই ছুটি নাপাওঁ। সোমবাৰৰ পৰা শনিবাৰলৈকে মই স্কুলত ডিউটি দিবই লাগে, আৰু মই ফ্ৰী টাইম পাওঁ শনিবাৰৰ আবেলিটো আৰু দেওবাৰৰ গোটেই দিনটো। আৰু সেই সময়খিনিত মই ভিডিঅ' মৰিগাঁও জিলাৰ বাহিৰত গৈ পেলাই ভিডিঅ' বনাবলৈ সেই সময়খিনিয়ে যথেষ্ট নহয়। গতিকে মোক অলপ বন্ধ দিন যেতিয়া মই ছুটি পাম, পূজা আহি আছে, আৰু পূজাৰ বাহিৰেও আকৌ যেতিয়া গৰম বন্ধ আহিব, মই প্ৰমিছ কৰিছোঁ মই অসমৰ বিভিন্ন ঠাইত গৈ পেলাই আপোনালোকক মই ভিডিঅ' বনাই পেলাই দেখুৱাম। এতিয়া আজি আপোনালোকক দেখুৱাই আছোঁ, এইখন হৈছে গোপাল কৃষ্ণ চাহ বাগিচাৰ যিখন উলুমা দলং, য'ত যতীন দাহঁতে শ্বুটিং কৰি গৈছিলহি। এইখন চাওক, আজি মই মোৰ বন্ধু নয়নৰ লগত আহিছোঁ। ইয়াৰ পিছত আমি আৰু এখন উলুমা দলং আছে, বৰ স্কেৰি বোলে, একদম লৰি থাকে, কঁপি থাকে, সেইখনত যাম।
আপোনালোকে চাওক, ইয়াত আপোনালোকে পিকনিক খাব আহিব পাৰিব, ইয়ালৈ ফুৰিব আহিব পাৰিব, লগৰ বন্ধুৰ লগত আহিব পাৰিব, তাৰপিছত ফেমিলিৰ লগত আহিব পাৰিব, দেখুৱাব পাৰিব ঠাইখিনি। ইয়াত চাহ বাগিচা আছে, গাৰ্লফ্ৰেণ্ডৰ লগত কোনোবাই আহিব পাৰিব, নিজৰ গাৰ্লফ্ৰেণ্ডক লৈ আহি ইয়াত ফুৰাব পাৰিব, ভাল পাব, তোমাৰ গাৰ্লফ্ৰেণ্ডে খুব ধুনীয়া পাব তোমাক যদি তুমি এইখিনি ঠাই দেখুৱাই যোৱাহি। সঁচাকৈ খুব ধুনীয়া, আৰু পাহাৰো আছে এইফালে, পাহাৰ আছে সেই দিশত চাওক। বন্ধুসকল অলপ আগুৱাই যাওঁ, আমি আপোনালোকক এতিয়া মই দেখাম ইয়াত যিখন গোপাল কৃষ্ণ চাহ বাগিচা আছে, চাহ বাগিচাত বিভিন্নজন কৰ্মীয়ে চাহ তুলি চাহপাত তুলি থাকে, আৰু সেইখিনি দৃশ্যাংশ মই দেখুৱাম এতিয়া আপোনালোকক, আপোনালোকে চাই যাওক। চাহ বাগিচাত দুখন ব্ৰিজ আছে, দুখন ওলমা দলং আছে, হেঙিং ব্ৰিজ, আৰু এইখন অলপ দুৰ্বল, এখনত চাইকেল টাইকেল এইবিলাক যাব পাৰে। পাইছা দেই, জানো পাই ন অভিজ্ঞতা, বঢ়িয়া বঢ়িয়া। বনগল ওলমা দলংখনত এতিয়া আমি যিখন উইকখন দুৰ্বলখন দুৰ্বলখনত আমি উঠিবলৈ ট্ৰাই কৰিছোঁ। ভয় লগা, স্কেৰি নহয়, ভালে ধৰি ল, স্কেৰি হয় অলপ, ইয়াৰপৰা পৰিলে চাইছে দেই নহয়। অনুকল চোৱা কিমান স্কেৰি জেগাত আছোঁ, এইখন হৈছে ওলমা দলং দুৰ্বলখন, ভয় লাগিছে তথাপিও দেখাই আছোঁ, তলত এখন নদী আৰু তলত চালে মাথা চালে ঘূৰাই যায়, ভয় লাগিছে। আৰু যিয়ে নহওক তোমালোকে আহি পেলাই অলপ সাৱধান হ'ব ইয়াত আহিলে।
ভিডিওটো বনাই শেষ হৈ গ'ল আৰু বন্ধুসকল তোমালোকৰ কাৰণে আৰু ভিডিও বনাম সকলোকে ভিডিওটো চাই কেনেকুৱা পালা জনাবা কমেণ্ট কৰিবা ভাল পালেও জনাবা বেয়া পালেও জনাবা আৰু সকলোতকৈ ডাঙৰ কথা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা এনেকুৱা ভিডিঅ' আৰু যদি আপোনালোকৰ যদি চাবলৈ ইচ্ছা আছে মোৰ ভিডিঅ'টো লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ শুভৰাত্ৰি গুড বাই বাই বাই